চুলিত মই কি ব্যৱহাৰ কৰোঁ? চুলিখিনি উজ্জ্বল হৈ থাকিবলৈ, চুলিখিনি নখৰিবলৈ, লগতে চুলিখিনি মজবুত হৈ থাকিবলৈ মই ঘৰুৱাভাৱে কি ব্যৱহাৰ কৰোঁ, সেয়াই আজি ভিডিঅ'টিত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। লগতে মই চুলিত লগায়ো দেখুৱাম। আজি একেবাৰে ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ'টি আৰম্ভণি কৰিছোঁ। লগতে ঘৰুৱাভাৱে, ঘৰুৱা যেনেকৈ আছোঁ তেনেকৈয়ে ভিডিঅ'টি বনাইছোঁ। বলক আপোনালোকক পলম নকৰি বস্তুখিনি মই দেখুৱাই দিওঁ। ঘৰুৱা বস্তু, সহজতে পোৱা বস্তু। চুলিত মই কোনো ধৰণৰ কেমিকেল বস্তু ব্যৱহাৰ কৰা নাই, মানে হেনা বা তেনেকুৱা ধৰণৰ চুলিখিনি মই ষ্ট্ৰেটো কৰা নাই। কিন্তু ভগৱানৰ কৃপাত আৰু মোৰ যত্নৰ ফলত চুলিখিনি এতিয়ালৈ ভালেই আছে। আপোনালোকে সেইদিনাখনে ৰিলছত দেখি পেলাই, এনেই যিহেতুকে চুলিখিনি মই বান্ধি থকা হয়, বহুতে জানিব বিচাৰিছে চুলিত মই কি লগাওঁ বা চুলিৰ যতন কেনেদৰে মই লওঁ। সেইবাবে মই আপোনালোকৰ লগত এই ভিডিঅ'টি আগবঢ়াইছোঁ। আশা কৰোঁ বহুতে উপকৃত হ'ব আৰু পৰালৈকে আপোনালোকে ঘৰুৱা বস্তুৱে ব্যৱহাৰ কৰিব। বজাৰৰ পৰা হেনা যিমান কেমিকেল মুক্ত বুলি ক'লেও তাত অকণমান হ'লেও থাকেই। গতিকে ঘৰুৱা বস্তুবোৰ, নেচাৰেল বস্তুবোৰ, প্ৰাকৃতিকভাৱে পোৱা বস্তুবোৰে আমাৰ কেতিয়াও ক্ষতি নকৰে ছালৰ বা চুলিৰ। বলক পলম নকৰি বস্তুখিনি আপোনালোকক দেখুৱাই দিওঁ কি কি বস্তু মই আজি চুলিত লগাবলৈ পেক্টিৰ বাবে ব্যৱহাৰ কৰিম। এয়া দেখিছে, এইখিনি হৈছে জেতুকাৰ পাত, আমাৰ ঘৰুৱা জেতুকা পাত এইখিনি। লগতে এয়া লৈছোঁ মই পিঁয়াজ এটা, ডাঙৰ পিঁয়াজ, বৰ বেছি সৰু নহয়। যদি সৰু হয় আপোনালোকে দুটা তিনিটামান ল'ব। আৰু এয়া হৈছে এল'ভেৰা জেল, এইটো মোৰ ঘৰুৱা এল'ভেৰা। আপোনালোকে পতঞ্জলী বা অইন ব্ৰেণ্ডৰো ল'ব পাৰে যদি ঘৰুৱা এল'ভেৰা নাই, ঘৰুৱা হ'লে বেছি ভাল হয়। এই গোটেইখিনি বস্তু মই ধুনীয়াকৈ মিক্সিত মাৰি ল'ম। ইয়াত মই আৰু অইন একো ব্যৱহাৰ নকৰোঁ। এনেকৈ মই সপ্তাহত এবাৰকৈ লগাবলৈ চেষ্টা কৰোঁৱে। এই গোটেইখিনি মই ধুনীয়াকৈ মিক্সিত দি ল'ম। এল'ভেৰাখিনিও মই আপোনালোকক ওলোৱা পদ্ধতিটো দেখুৱাই দিওঁ। এয়া এনেকৈ মই এইখিনি লৈছোঁ আৰু পিঁয়াজটো মই ধুনীয়াকৈ কাটি লৈছোঁ। পিঁয়াজখিনিও মই ইয়াতে দি লৈছোঁ সৰু সৰুকৈ কাটি পেলাই। এতিয়া আমি এল'ভেৰাখিনি উলিয়াম জেলটো। এনেকৈ মাজেৰে দুফালকৈ লৈ আপোনালোকে যেনেকৈ সুবিধা হয় তেনেকৈ উলিয়াব। এয়া এই পদ্ধতিৰে মই উলিয়াই পেলাই ইয়াতে দি দিছোঁ জেলখিনি। এয়া এনেকৈ মই গোটেইখিনি উলিয়াই লৈ আপোনালোকক দেখুৱাই আছোঁ। গোটেইখিনি বস্তু মই ইয়াতে দি দিছোঁ। দেখিছে আপোনালোকে জেতুকাৰ পাত, এল'ভেৰাখিনি, লগতে পিঁয়াজকেইটা। এই গোটেইখিনি বস্তুৱে আমাৰ চুলিৰ বাবে অতিকৈ উপকাৰী। এল'ভেৰাটোৱে আমাৰ চুলিখিনি শ্বাইন কৰিব, মানে উজ্জ্বলতা বঢ়াব। লগতে চুলিখিনি যাতে য'ত নাবান্ধে সেই সমস্যাটো নাইকিয়া কৰে, মিহি হ'ব। লগতে জেতুকাটো জানেই চুলিৰ বাবে কিমান উপকাৰী। আৰু পিঁয়াজে আমাৰ চুলি সৰা সমস্যাটো ৰোধ কৰিব, লগতে চুলিখিনি নতুনকৈ গজাত সহায় কৰিব। এতিয়া মই এইখিনি ধুনীয়াকৈ বটি লৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ। এয়া এইখিনি মোৰ ইতিমধ্যে ধুনীয়াকৈ বটি লোৱা হৈ গ'ল। এতিয়া মই আপোনালোকক চুলিত লগাই দেখুৱাম। বাহিৰলৈ বলক, যিহেতুকে ঘৰৰ ভিতৰত লগালে লেতেৰা হৈ যায়, লগাই পেলাই দেখুৱাই আছোঁ। এয়া জেতুকাখিনি, লগতে মোৰ যিখিনি বস্তু মিশ্ৰণ কৰি পেলাই মই এইখিনি পেষ্ট বনাইছিলোঁ, চুলিত আপোনালোকক এপ্লাই কৰি দেখুৱাওঁ। আপোনালোকেও ব্যৱহাৰ কৰিব এনেকৈ। যদিহে এনেদৰে ব্যৱহাৰ কৰে আপোনালোকে, আপোনালোকৰ চুলি ফটা সমস্যা, চুলি সৰা সমস্যা, লগতে আপোনালোকৰ যি চুলিখিনি খহটা বা ৰাফ শুকান সেয়াও নাইকিয়া হ'ব আৰু চুলি আপোনালোকৰ নতুনকৈ গজিব, চুলিখিনি ভাল হ'ব। মই এনেদৰে লগাওঁ আৰু সেইবাবে আপোনালোকক আজি পুৰা কেমেৰাৰ সন্মুখত লগাই দেখুৱাইছোঁ। লগতে আপোনালোকে চুলিখিনিত অইলিং কৰিব দুবাৰকৈ সপ্তাহত। চুলিত তেল লগোৱাটো খুবেই জৰুৰী। যেনেকৈ আমাৰ খাদ্যৰ প্ৰয়োজন, ঠিক তেনেকৈ চুলিখিনিকো খাদ্যৰ প্ৰয়োজন, নহয়নে? গতিকে তেল লগাব, পানী বেছিকৈ খাব, স্কিন আৰু চুলিখিনি হাইড্ৰেট ৰাখিবলৈ আমি পানী বেছিকৈ খাবই লাগিব।
আৰু যিকোনো বস্তু ব্যৱহাৰ নকৰিব পৰালৈকে ঘৰুৱা বস্তুৱে ব্যৱহাৰ কৰিব এয়া আৰু যদিও আমি ষ্ট্ৰেট কৰোঁ চুলিখিনি ষ্ট্ৰেট কৰিলে আচলতে চুলিখিনি যিহেতুকে পুৰি পেলাই চিধা হৈ যায় প্ৰথমতে বৰ ধুনীয়া লাগে পিছত চুলিখিনি একেবাৰে ডেমেজ হৈ যায় আপোনালোকে নিজে গম পায় বা বুজিব পাৰিছে গতিকে পৰালৈকে ঘৰুৱাভাৱে নেচাৰেলি আমি চুলিখিনিৰ যত্ন ল'ব লাগে এতিয়া মই এইখিনি এনেদৰে ব্যৱহাৰ কৰিম মানে লগাই ল'ম যিহেতুকে এখন আইনাৰ প্ৰয়োজন চুলিখিনিত ভালকৈ লগাবলৈ লগাই পেলাই আপোনালোকক লগোৱা হোৱাৰ পিছত দেখুৱাই আছোঁ এয়া মোৰ লগাই লোৱা হৈ গ'ল দেখিছে আপোনালোকেও লগাব আৰু ৰিজাল্টটো কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব ভিডিঅ'টি ইমানতে এৰিছোঁ পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম সকলো ভালে থাকক সুস্থ থাকক